পঞ্চায়েত আৰু গ্ৰামোন্নয়ন বিভাগৰ সন্মানীয় মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়া, ঢেকিয়াজুলি সমষ্টিৰ সন্মানীয় বিধায়ক আৰু অসম চৰকাৰৰ সন্মানীয় মন্ত্ৰী অশোক সিংহাল ডাঙৰীয়া, অসম চৰকাৰৰ সন্মানীয় মন্ত্ৰী কলিয়াবৰ সমষ্টিৰ সন্মানীয় বিধায়ক কেশৱ মহন্ত ডাঙৰীয়া, তেজপুৰ লোকসভা সমষ্টিৰ সাংসদ পল্লৱলোচন দাস ডাঙৰীয়া, তেজপুৰ সমষ্টিৰ সন্মানীয় বিধায়ক পৃথিৱীৰাজ ৰাভা ডাঙৰীয়া, বৰচলা সমষ্টিৰ সন্মানীয় বিধায়ক গণেশ লিম্বু ডাঙৰীয়া, ৰাঙাপাৰা সমষ্টিৰ সন্মানীয় বিধায়ক কৃষ্ণকমল তাঁতী ডাঙৰীয়া, শোণিতপুৰ জিলা পৰিষদৰ সভানেত্ৰী ডলি চুৰিন ডাঙৰীয়ানী, অসম চৰকাৰৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ আয়ুক্ত বিক্ৰম কৈৰী ডাঙৰীয়া, শোণিতপুৰ জিলাৰ উপায়ুক্ত দেৱ মিশ্ৰ ডাঙৰীয়া, আছাম স্মল ইণ্ডাষ্ট্ৰি ডেভেলপমেণ্ট কৰ্পৰেশ্যনৰ অধ্যক্ষ কিশোৰ উপাধ্যায় ডাঙৰীয়া, এমটনৰ উপাধ্যক্ষ ঋতুবৰণ শৰ্মা ডাঙৰীয়া, পাঠ্যপুথি প্ৰণয়ন আৰু প্ৰকাশন নিগমৰ উপাধ্যক্ষ তুলসী বৰঠাকুৰ ডাঙৰীয়া, শোণিতপুৰ জিলা ভাৰতীয় জনতা পাৰ্টীৰ সন্মানীয় সভাপতি বাটা চোৰাং ডাঙৰীয়া, ওদালগুৰি বিশ্বনাথ শোণিতপুৰ আৰু কলিয়াবৰ মহকুমাৰ পৰা অহা মোৰ সন্মানৰ আই মাতৃসকল, আজিৰ সভাত উপস্থিত সুধীবৃন্দ আৰু ৰাইজ, আজিৰ দিনটোত আমি দুটা কাৰ্যসূচী ৰূপায়ণৰ বাবে ইয়াতে সমবেত হৈছিলোঁ। আপোনালোকে জানে যে যোৱা অসমৰ যি বানপানী হৈছিলে, সেই বানপানীত প্ৰায় 89 লাখ লোকৰ জীৱন প্ৰভাৱিত হৈছিলে। এই বানপানীৰ সময়ত প্ৰায় 98,509 গৰাকী বানাক্ৰান্ত ব্যক্তিক আমি বানপানীৰ কবলৰ পৰা উদ্ধাৰ অভিযানৰ জৰিয়তে উদ্ধাৰ কৰিছিলোঁ। সেই সময়ছোৱাত অসমৰ 7,42,250 গৰাকী ব্যক্তি শিবিৰত আছিলে আৰু আমি তেওঁলোকৰ খাদ্যৰ পৰা আৰম্ভ কৰি থকা খোৱাৰ ব্যৱস্থা আমি হাতত লৈছিলোঁ। পৰৱৰ্তী সময়ত বানপানীত স্কুলৰ কিতাপ পত্ৰ হেৰুওৱা প্ৰায় 1 লাখ ছাত্ৰ ছাত্ৰীতকৈ অধিক ছাত্ৰ ছাত্ৰীক আমি 1,000 টকাকৈ তেওঁলোকৰ বেংক একাউণ্টলৈকে মুখ্যমন্ত্ৰী সাহাৰ্য পুঁজিৰ পৰা পুঁজি মুকলি কৰি দিছিলোঁ। তাৰোপৰি বানপানীৰ সময়ত কাপোৰ বাচন বৰ্তন আদি কিনিবলৈ প্ৰায় 1,79,752 পৰিয়ালক আমি 3,800 টকাকৈ মুকলি কৰি দিছিলোঁ। বানপানীত মৃত্যু হোৱা প্ৰতিগৰাকী লোকৰ আত্মীয়ক আমি 4 লাখ টকাকৈ বান সাহাৰ্য আগবঢ়াইছিলোঁ। তদুপৰি সেই সময়ত আমাৰ বানপানীত যিসকল পৰিয়ালৰ আংশিক বা সম্পূৰ্ণকৈ ঘৰ বানপানীৰ সময়ত ক্ষতিগ্ৰস্ত হৈছিলে, তেওঁলোককো আমি তেওঁলোকৰ যি নিয়ম অনুযায়ী চৰকাৰৰ পৰা পুঁজি পাব লাগে, সেই পুঁজিৰ আমি মুকলি কৰি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছিলোঁ। আজি আমি এই বান সাহাৰ্যৰ এটা ক্ৰমক আৰু এটা পৰ্যায়লৈ আগুৱাই লৈ গৈ যি 308টা পৰিয়ালৰ সম্পূৰ্ণ ঘৰ বানপানীয়ে উটুৱাই লৈ গৈছিলে, তেওঁলোকে আগতে লাভ কৰা 92,000 টকাৰ উপৰিও মুখ্যমন্ত্ৰী সাহাৰ্য পুঁজিৰ পৰা আৰু 1 লাখকৈ অতিৰিক্ত পুঁজি আজিৰ দিনটোত আমি মুকলি কৰি দিছোঁ। আমি যদিও ইয়াতে তেজপুৰত আছোঁ, কিন্তু আজি সমগ্ৰ অসমতে আমাৰ মন্ত্ৰীসকলেই হওক বা জিলা উপায়ুক্তসকলেই হওক, এই 308টা পৰিয়ালক আমি পুনৰ
এক লাখ টকাকৈ মুকলি কৰি দিছোঁ যাতে তেওঁলোকে নিজৰ ঘৰটো পুনৰ নিৰ্মাণ কৰিব পাৰে। আজিৰ আমাৰ এই অনুষ্ঠানৰ দ্বিতীয় কাৰ্যসূচীটো আছিলে ইন্দিৰা মিৰি বিধৱা পেঞ্চন আঁচনিৰ দ্বাৰা আমাৰ বিধৱা আই মাতৃসকললৈকে এককালীন সাহায্য প্ৰদান। আপোনালোক সকলোৱে জানে যে ভাৰতৰ স্বাধীনতাৰ উশাহ লগ্নত নানা বিপদ বিঘিনি নেওচি পৰ্বত কন্দৰৰ মাজে মাজে নেফা নামে পৰিচিত সেই সময়ৰ উত্তৰ পূব সীমান্ত অঞ্চল অৰ্থাৎ বৰ্তমানৰ অৰুণাচল প্ৰদেশৰ জনজাতীয় সমাজখনক শিক্ষাৰ পোহৰেৰে আলোকিত কৰিছিল ইন্দিৰা মিৰি ডাঙৰীয়ানীয়ে। এই ইন্দিৰা মিৰি ডাঙৰীয়ানীৰ পবিত্ৰ সোঁৱৰণত ৰাজ্য চৰকাৰে 2020 চনত আমি ইন্দিৰা মিৰি পেঞ্চন বিধৱা পেঞ্চন আঁচনিৰ আমি আৰম্ভ কৰিছিলোঁ। এই ইন্দিৰা মিৰি বিধৱা পেঞ্চন আঁচনিৰ অধীনত আমি এইটো চেষ্টা কৰোঁ যে যিসকল বিধৱা মহিলাই কেন্দ্ৰীয় চৰকাৰৰ বিধৱা পেঞ্চন নাপায় তেওঁলোকক আমি ৰাজ্য চৰকাৰৰ জৰিয়তে বিধৱা পেঞ্চন দিয়াৰ ব্যৱস্থা কৰোঁ। আজি পৰ্যন্ত আমি 300 টকাকৈ প্ৰত্যেক মাহত এই বিধৱা পেঞ্চন দিওঁ আৰু অসমৰ 2 লাখ বিধৱা মহিলাই এই পৰ্যন্ত বিধৱা পেঞ্চন পাই আছে আৰু কেন্দ্ৰীয় চৰকাৰৰ পৰাও ইমান সংখ্যক বিধৱাই বিধৱা পেঞ্চন পাই আছে। আমাৰ চৰকাৰ অহাৰ আগতে এই বিধৱা পেঞ্চন বছৰৰ কোনোবা এটা দিনত আমি দিছিলোঁ, কিন্তু এতিয়া আমি এই বিধৱা পেঞ্চন প্ৰতি মাহৰ 10 তাৰিখে আমি তেওঁলোকৰ বেংক একাউণ্টত পঠোৱাৰ ব্যৱস্থা কৰোঁ। আজি অৰুণোদয় আঁচনিয়ে হওক, ইন্দিৰা মিৰি বিধৱা পেঞ্চন আঁচনিয়ে হওক, কুশল কোঁৱৰ বৃদ্ধ পেঞ্চনেই হওক, দিব্যাংগ পেঞ্চনেই হওক বা কেন্দ্ৰীয় চৰকাৰৰ নেশ্যনেল ছ'চিয়েল এচিষ্টেঞ্চ প্ৰগ্ৰেমৰ বৃদ্ধ পেঞ্চন বা বিধৱা পেঞ্চনেই হওক, আমি সকলো পুঁজি প্ৰত্যেক মাহৰ 10 তাৰিখে আমি ৰাইজৰ বেংক একাউণ্টলৈকে পঠিয়াই দিওঁ। ইয়াৰ লগত আমি আৰু এটা আঁচনি সেই সময়ত ঘোষণা কৰিছিলোঁ যে যিসকল আই মাতৃ 18 বছৰৰ পৰা 45 বছৰৰ ভিতৰত বিধৱা দুৰ্ভাগ্যজনকভাৱে বিধৱা হ'ব লাগে তেওঁলোকক আমি এককালীনভাৱে 25,000 টকাৰ এটা সাহায্য আগবঢ়াম। এই আঁচনিটোৰ উদ্দেশ্য আছিলে যে যেতিয়া কোনোবা দুৰ্ভাগ্যজনক কাৰণত স্বামীৰ মৃত্যু হয় ডেকা বয়সতে, সাধাৰণতে পৰিয়ালটোলৈকে বহুখিনি ধাৰ এৰি থৈ যায়, কাৰণ যেতিয়া যুৱ বয়সত কোনোবা স্বামীৰ মৃত্যু হয় সাধাৰণতে তেওঁ গুৰুতৰ অসুখত মৃত্যু হয়, বেমাৰৰ চিকিৎসাৰ কাৰণে পৰিয়ালটোৱে টকা পইচা খৰচ কৰে আৰু পৰিয়ালটোৱে বহু সময়ত বেংকৰ পৰা লোন আদি লৈ ল'ৰা ছোৱালীক পঢ়াবৰ বাবে চেষ্টা কৰে, দেউতাক মাকৰ বাবে ঘৰ বাৰী বনাব চেষ্টা কৰে আৰু সেই সময়তে জীৱনৰ আটাইতকৈ মূল্যৱান সময়ছোৱাত যেতিয়া কোনোবা এজন পুৰুষ এই পৃথিৱীৰ পৰা আঁতৰি যায় তেতিয়া তাৰ লগে লগে সেই বিধৱা মহিলাগৰাকীয়ে বহু দুখ কষ্ট ভোগ কৰিব লাগে। গেলামাল দোকানত থাকি যোৱা বাকীখিনিৰ পৰা মৃতকৰ শ্ৰাদ্ধ কৰাৰ পৰা আৰু ব্যক্তিগত ধাৰ আদি লৈ আমি যি ট্ৰিটমেণ্ট কৰাৰ কাৰণে স্বামীৰ বাবে খৰচ কৰিছিলোঁ এই গোটেইবোৰ ধাৰে আমাক একেলগে হেঁচা মাৰি ধৰে। তাৰ ফলত এই বিপদৰ পৰা আমি ওলাই যাবলৈ
আমাক যথেষ্ট সময়ৰ প্ৰয়োজন হয় সেইবাবে আমি ৰাজ্য চৰকাৰে সিদ্ধান্ত লৈছিলোঁ যে 18 বছৰৰ পৰা 45 বছৰ বয়সত কোনোবা যদি মহিলা বিধবা হ'ব লাগে দুৰ্ভাগ্যজনকভাৱে ৰাজ্য চৰকাৰে তেওঁলোকক 25,000 টকাৰ এটা তৎকালীন সহায় আগবঢ়াব বিধবা পেনচনটো পাবই আৰু যাৰ প্ৰয়োজন তেওঁ অৰুণোদয় আঁচনিৰ বাবেও আবেদন কৰিব পাৰিব কিন্তু অতিৰিক্তভাৱে তেওঁলোকে কি পাব এটা 25,000 টকাৰ সাহায্য ৰাজ্য চৰকাৰৰ পৰা লগে লগে তেওঁলোকে লাভ কৰিব আমি আজি সমগ্ৰ অসমতে সেই ক্রাইটেরিয়াত পড়া বা যি সকল দুর্ভগিয়া আই মাতৃ স্বামী হারা হবলগিয়া হল তেনে 11,000 পরিয়ালক বা 11,000 আই মাতৃক আজি আমি রাজ্য সরকারৰ পৰা 25,000 টকাকৈ মুকলি কৰি দিবৰ বাবে আমি ইয়াত সমবেত হৈছো অর্থাৎ 11,896 গৰাকী আই মাতৃয়ে যি 18 বছৰৰ পৰা 45 বছৰৰ ভিতৰত বিধৱাৰ সাজ পিন্ধিবলগীয়া হৈছে তেওঁলোকে এই 25,000 টকা লাভ কৰিব লগে লগে আজি আমি বাতৰি কাকতত এয়াও দিছো যে আমাৰ যিসকল মহিলা ইতিমধ্যে এই আঁচনিৰ পুঁজি পোৱা নাই কিন্তু 18-25 বছৰৰ ভিতৰত তেওঁলোকে বিধৱাৰ সাজ পিন্ধিবলগীয়া হৈছে তেওঁলোকে আমাৰ চৰকাৰক গাঁও পঞ্চায়তে হওক বা আমাৰ বিডিঅ'ৰ কাৰ্যালয়ে তেওঁলোকে আবেদন কৰিব পাৰিব আৰু আমি প্ৰত্যেক ছমাহৰ মূৰে মূৰে বা 3 মাহৰ মূৰে মূৰে আমি তেওঁলোকৰ আৰ্থিক সাহায্য আমি মুকলি কৰি দিম মোৰ বিশ্বাস যে আজিৰ এই অনুষ্ঠানৰ জৰিয়তে আমি এটা সজাগতাৰ সৃষ্টি কৰিব পাৰিম পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে পপত্ৰসমূহ ব্লক আৰু পঞ্চায়তৰ কাৰ্যালয়ত উপলব্ধ কৰিব পাৰিব আৰু যদি পৰ্টেল এটাৰ ব্যৱস্থা কৰিব পৰা যায় পৰ্টেলৰ জৰিয়তে যদি আবেদন হয় তেতিয়াহ'লে বিডিঅ বা পঞ্চায়তৰ কাৰ্যালয়তো আই মাতৃসকল যাব নালাগিব পোনে পোনে পোর্টেলৰ জৰিয়তেও আবেদন কৰিব পাৰিব এই ধৰণে এই আঁচনিখনক আৰু অধিক জনমুখী আৰু ৰাইজৰ ওচৰলৈ লৈ যাবৰ কাৰণে মই পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগক আহ্বান জনাম এই আঁচনিখন যিমানেই জনমুখী হ'ব বিপদৰ সময়ত আমি স্বামীহাৰা সেই আই মাতৃসকলৰ জীৱনলৈ অলপ হ'লেও কিঞ্চিত হলেও আমি সহায় আগবঢ়াব পাৰিম আজি আমাৰ এই সভাত শোণিতপুৰ নগাঁও বিশ্বনাথ ওদালগুৰি জিলাৰ প্ৰায় 2,000 হিতাধিকাৰী ইয়াত সমবেত হৈছে সকলোৰে বেংক একাউণ্টত আপোনালোকে যিটো বেংক একাউণ্টৰ নম্বৰ আমাক দিছিলে সেই বেংক একাউণ্টত আজি বা কালিৰ ভিতৰতে আপোনালোকৰ পুঁজি জমা হ'ব আৰু কোনোবা কাৰণত যদি আপোনালোকৰ পুঁজি কিবা কাৰণত 2-1 জনৰ নুসুমায় আমি খবৰ লৈ একেবাৰে শেষগৰাকী মহিলায়ো এই পইচা নোপোৱালৈকে আমি আপোনালোকৰ বেংকৰ কামখিনি নিয়মীয়া কৰি দিয়াৰ আমি ব্যৱস্থা কৰিম শ্ৰদ্ধাৰ আই মাতৃসকল আপোনালোকে জানে যে আমাৰ ৰাজ্য চৰকাৰে অসমৰ মহিলা সমাজৰ বাবে বহুতবিলাক কাম আমি হাতত লৈছো আত্মসহায়ক গোট নিৰ্মাণ কৰা এই ধৰণৰ পৰম্পৰাগত কামৰ উপৰিও অসমৰ আই মাতৃসকলৰ বাবে লোৱা আমাৰ আটাইতকৈ ডাঙৰ আঁচনিখন আছিল অৰুণোদয় আঁচনি 2020 চনত আমি প্ৰথমবাৰৰ বাবে যেতিয়া অৰুণোদয় আঁচনি আনিছিলোঁ সেই সময়ত আমি 830 টকাৰে এই অৰুণোদয় আঁচনি আৰম্ভ কৰিছিলোঁ চাওঁতে চাওঁতে অৰুণোদয় আঁচনি 1,000লৈকে হ'ল আৰু অহা কেইদিনমানৰ ভিতৰতে অৰুণোদয় আঁচনিৰ হিতাধিকাৰীসকলে
1250 টকাকৈ তেওঁলোকে লাভ কৰা আৰম্ভ কৰিব এতিয়া আমাৰ মাজত আৰু এটা কথা আহিলে যে আমাৰ বহু মহিলাই এতিয়াও অরুণোদয় আসনি পাব বাকি আছে সেইভাবে আমি এটা অরুণোদয় সপ্তাহৰ আয়োজন কৰিছিলো আমাৰ হাতত 20 লাখ অরুণোদয় হিতাধিকারী আছে আমাৰ যেতিয়া কলেজৰ ছাত্রছাত্রীসকল ঘরে ঘরে গল তেতিয়া আমি দেখা পাইছিলো যে প্রায় 1.5 লাখ পৰিয়ালক এই অরুণোদয় আসনির আসলতে প্রয়োজন নাই তেওঁলোকৰ ঘৰত চাকৰি আছে বা তেওঁলোকৰ ঘৰৰ অৱস্থা ইমানখিনি বেয়া নহয় এই পৰ্যায়তে প্ৰায় 3000 পৰিয়ালে আমাক নিজে আবেদন কৰি অরুণোদয় আসনিৰ পৰা নাম কাটি লৈ গল তাৰ ওপৰিও অরুণোদয় আসনিৰ কিছু হিতাধিকাৰী ইতিমধ্যে পৰলোক প্ৰাপ্তিও হৈছিলে গৈ গতিকে পুৰণা হিতাধিকাৰীৰ পৰা 2 লাখ আৰু ৰাজ্য চৰকাৰে নতুনকৈ আৰু 6 লাখ হিতাধিকাৰীক আমি নতুনকৈ অরুণোদয় আসনি দিয়াৰ অহা মাহৰ পৰা আমি ব্যৱস্থা কৰিম অৰ্থাৎ অহা মাহৰ পৰা অরুণোদয় নতুন পপত্ৰ আমাৰ মহিলাসকলৰ মাজত বিতৰণ কৰা হ'ব আৰু 6 লাখ যিহেতু নতুনকৈ 6 আৰু 2 লাখ 8 লাখ অরুণোদয় আসনি আমি নতুনকৈ যিহেতু দিব পাৰিম গতিকে প্ৰত্যেক সমষ্টিতে অতি কমেও 8000 কৰি নতুন পৰিয়ালক আমি অরুণোদয় আসনি আমি দিব পাৰিম মই ভাবো এই 8000 পৰিয়াল অরুণোদয় আসনি যোগ হোৱাৰ লগে লগে আগতে থকা 15000 অর্থাৎ একোটা সমষ্টিত প্ৰায় 23000 আমাৰ অরুণোদয় পৰিয়াল হবগৈ লাহে লাহে বছৰ যিমানে আগবাঢ়ি যাব মোৰ মনত ইচ্ছা আছে যে প্ৰত্যেক সমষ্টিত যাতে আমি 30000 অরুণোদয় পৰিয়াল আমি আৰম্ভ কৰিব পাৰো আৰু যদি 30000 অরুণোদয় পৰিয়াল আমি আৰম্ভ কৰিব পাৰো অসমত অরুণোদয় পৰিয়ালৰ সংখ্যা প্ৰায় 32 লাখ হবগৈ কিন্তু এই বছৰ আমি 26 লাখ গৈ পাম তাৰ পিছত লাহে লাহে আমি ইয়াক আমি 32 লাখলৈকে আমি লৈ যাম ইয়াৰ লগে লগে আমাৰ আৰু এটা সমস্যা আছিলে যে আমাৰ বহুত পৰিয়ালৰ বিনামূলীয়া চাউলৰ ৰেচন কাৰ্ড নাই আগত বহুত পৰিয়ালে ৰেচন কাৰ্ড পালে কিন্তু আমি যেতিয়া গাঁৱত যাওঁ সমষ্টিত যাওঁ আমাক মানুহে কয় যে আমাৰ হাতত তিনটকীয়া চাউল আজিকালি বিনামূলীয়া চাউল আমি পোৱা নাই কাৰণ বিনামূলীয়া চাউল পাবৰ কাৰণে আমাক ৰেচন কাৰ্ড লাগে এই বছৰ আমি ৰাজ্য চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছো যে শাৰদীয় দুৰ্গা পূজাৰ পিছত অসমত আৰু আমি 50 লাখ ব্যক্তিক আমি বিনামূলীয়া চাউল যোগানৰ কাম আমি হাতত ল'ম তাৰমানে যদি 50 লাখ ব্যক্তি হয় আৰু এটা পৰিয়ালত যদি 5জন বা 6টা পৰিয়ালো থাকে তেতিয়াহ'লে আমি অসমত নতুনকৈ 10 লাখ পৰিয়ালক আমি বিনামূলীয়া ৰেচন কাৰ্ড আমি দিব পাৰিম অৰ্থাৎ অহা পূজাৰ পিছত 8 লাখ অরুণোদয় 10 লাখ বিনামূলীয়া চাউল অৰ্থাৎ 18 লাখ পৰিয়ালক আমি সহায় কৰাৰ কামত আমি আগবাঢ়িম তৃতীয় পৰ্যায়ত আমি আৰু এটা ডাঙৰ আসনি হাতত লৈছো সেইটো হ'ল যে আমাৰ যিমান পৰিয়ালৰ হাতত ৰেচন কাৰ্ড আছে তেওঁলোকক আমি এখন কাৰ্ড দিব খুজিছো যিখন কাৰ্ডেদি হস্পিটালতে হওক নার্সিং হোমতে হওক 5 লাখ টকালৈকে প্ৰত্যেক বছৰে আপোনালোকে বিনামূলীয়া চিকিৎসা ল'ব পাৰিব অৰ্থাৎ অরুণোদয় পাব 8 লাখ পৰিয়ালে ৰেচন কাৰ্ড পাব 10 লাখ পৰিয়ালে আৰু সৰ্বমুঠ 52 লাখ পৰিয়ালক আমি এখন কাৰ্ড দিম যিখন কাৰ্ডৰ সহায় লৈ
আপোনালোকে গভর্নমেন্ট হস্পিটাল হক অসমৰ ভিতৰত হক অসমৰ বাহিৰত হক যতে আপোনালোকে ট্রিটমেন্ট করে 5 লাখ টকা লৈকে আমাৰ মেডিকেল আমি বিনামূলীয়াকৈ কৰিব পাৰিম এই ধৰণে আমি অসমৰ প্ৰতি গৰাকী দুখীয়া পৰিয়ালৰ ওচৰত আমি যাবৰ বাবে সিদ্ধান্ত লৈছো ইয়াৰ লগে লগে 10 লাখ পৰিয়ালক প্ৰধানমন্ত্ৰী আবাস যোজনা নিৰ্মাণৰ কাম চলি আছে বিধৱা পেনচন বৃদ্ধ পেনচনো আমি ইতিমধ্যে সার্বজনীনভাবে প্রতিগৰাকী আই মাতৃলৈ পঠোৱাৰ ব্যৱস্থা কৰিছো এই গোটেই আসনিবিলাকৰ লগত আজিৰ পৰা নতুনকৈ যে 18-45 বছৰৰ ভিতৰত বিধৱা হলে 25,000 টকা পোৱাৰো আৰু এখন নতুন আসনি আমাৰ এই আসনিবিলাকৰ ভিতৰত জমা হল বুলি আজিৰ পৰা আমি গৌৰৱেৰে কব পাৰো শ্রদ্ধা ৰাইজ এই গোটেই আসনিবিলাকৰ জৰিয়তে অসমৰ দুখীয়া লোকক আমি সহায় কৰাৰ বাবে চেষ্টা কৰো আৰু দুখীয়া দৰিদ্ৰ লোকসকলেও লাহে লাহে নিজৰ আৰ্থিক অৱস্থা সুন্দৰ কৰা আমি দেখা পাইছো আপোনালোকে দেখা পাইছে যোৱা কিছুদিন আগতে আমাৰ প্ৰায় 26,000 লৰা ছোৱালীক আমি চৰকাৰী চাকৰি দিছিলোঁ কোনেও কতো এটকা নোলোৱাকৈ কিমান দুখীয়া লৰাই চৰকাৰী চাকৰি পাইছিলে যোৱা 3 দিন আগতে আমি আকৌ পৰীক্ষাৰ ৰিজাল্ট দিছিলোঁ অহা 23 তাৰিখে আকৌ আমি 10,000 লৰা ছোৱালীক আমি একেবাৰে কোনেও টকা পইচা খাব নোৱাৰাকৈ আমি বিনামূলীয়া চাকৰি দিয়াৰ ব্যৱস্থা কৰিছোঁ এনেকে চাওঁতে চাওঁতে অহা 6-7 মাহৰ ভিতৰত আমি টোটেল 1 লাখ পৰিয়ালক আমি চৰকাৰী চাকৰি দিয়াৰ আমি ব্যৱস্থা কৰিম আজি আপোনালোকে দেখিছে যে অসমত কি ধৰণে অসমৰ পৰিৱেশবিলাক লাহে লাহে আমি বদলাই আনিছো আগতে বানপানী হয় মানুহে 3-4 বছৰলৈকে সাহায্য নাপায় আজি বানপানী হল আমাৰ সাহায্যৰ কাম আমাৰ শেষ হৈ গ'ল এতিয়া মাত্ৰ মথাউৰি ৰাস্তাবিলাক নতুনকৈ নিৰ্মাণ কৰিব লাগে আমি বাচন বৰ্তনৰ পইচাও দিলোঁ পঢ়া কিতাপৰ পইচাও দিলোঁ ঘৰ ক্ষতিগ্ৰস্তৰো পইচা দিলোঁ মাত্ৰ 2 মাহৰ ভিতৰতে আমাৰ গোটেই কাম আমি শেষ কৰি থৈ গ'লোঁ কেইদিনমান আগতে মোক এজন মানুহে কৈছে ভাল মানুহ ডাঙৰ মানুহ নাম থকা মানুহ তেওঁলোকে কৈছে যে যদি চৰকাৰৰ কামবিলাক এনেকে যদি 1 লাখ লৰাক বিনা পইচাত চাকৰিয়ে দিব পাৰি এনেকে যদি 28 লাখ মানুহক অৰুণোদয় দিব পাৰি ইমান মানুহক ৰেচন কাৰ্ড দিব পাৰি 5 লাখ মানুহক যদি আপোনালোকে 5 লাখ টকাকৈ মেডিকেল ইঞ্চুৰেঞ্চো দিব পাৰে আৰু লগতে যদি ইমানবিলাক আঁচনি কৰিব পাৰে তেতিয়াহ'লে আগতে কিয় এই কামবিলাক নহৈছিল তেতিয়া মই এটাই কথা কওঁ যে নৰেন্দ্ৰ মোদী আগত ভাৰতৰ প্ৰধানমন্ত্ৰী নাছিল এতিয়া নৰেন্দ্ৰ মোদী ভাৰতৰ প্ৰধানমন্ত্ৰী আপোনালোকে আশীৰ্বাদ কৰিব আমি এনেকে প্ৰতিটো দিনতে আমি যাতে ৰাইজৰ কল্যাণৰ কাৰণে চিন্তা কৰি থাকিব পাৰোঁ আৰু ৰাইজৰ বাবে আমি কাম কাজ কৰি থাকিব পাৰোঁ আজিৰ সভাত মই পুনৰ এবাৰ আমাৰ অসম চৰকাৰৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস ডাঙৰীয়া আমাৰ বিভাগৰ বিষয়াসকল আৰু শোণিতপুৰ জিলা কৰ্তৃপক্ষক এই অনুষ্ঠানৰ বাবে পুনৰ ধন্যবাদ জনাই আৰু আমাৰ সমগ্ৰ অসমতে বিভিন্ন জিলাত আজি যি সভা সমিতি অনুষ্ঠিত হৈ আছে সকলো আই মাতৃকে মোৰ হিয়া ভৰা সন্মান জনাই আৰু আপোনালোকৰ এই দুৰ্ভাগ্যৰ সময়ত আপোনালোকৰ লগত আমাক থিয় হৈ থাকিবলৈ ভগৱানে আমাক যি শক্তি দিলে তাৰ বাবে পৰম পিতাক ধন্যবাদ জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ ধন্যবাদ জয় হিন্দ বন্দে মাতৰম